নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবীত অসমৰ অন্যান্য প্ৰান্তৰ দৰে আজি ঐতিহাসিক চৰাইদেউ জিলাতো এই নাগৰিকত্ব সংশোধনী বিধেয়ক 2016 বাতিলৰ দাবী আজি আমি গণহত্যাকৰ কাৰ্যসূচী ৰূপায়ণ কৰিবলৈ আগবাঢ়িছোঁ। আমি ইয়াৰ যোগেদি অসম তথা কেন্দ্ৰীয় চৰকাৰক আহ্বান জনাইছোঁ যে জাতি ধ্বংসী বিধেয়কখন কোনো কাৰকতে আমি গৃহীত কৰিবলৈ নিদিওঁ। ইতিমধ্যে অসমৰ সংগ্ৰামী জনতা হাৰ পাইছে। এটা কথা ঠিক যে এই মুহূৰ্তত অসমৰ ৰাজনৈতিক, অৰ্থনৈতিক, সামাজিক, সাংস্কৃতিকভাৱে অসমক সৰ্বকালৰ কাৰণে বিধ্বস্ত কৰিব পৰা এই জাতিধ্বংসী বিধেয়কখন যদি কেনেবাকৈ গৃহীত হয়, অসমৰ জনগাঁথনি, অসমৰ অৰ্থনীতি, অসমৰ সমাজনীতি সৰ্বকালৰ কাৰণে বিধ্বস্ত হ'ব। আৰু এই যি তদানীন্তন যিখন চৰকাৰ, আমাৰ তথাকথিত যিখন চৰকাৰ, সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ যিখন চৰকাৰ চলাই আছে, তেওঁ নিজে আত্মসন্মান যদি সঁচাকৈ আছে, অসমীয়া জনতাৰ যদি কেনেবাকৈ আহ্বান তেওঁ যদি শুনে, তেওঁ নিশ্চয় এই জাতিধ্বংসী বিধেয়কখন বাতিল কৰিব। আৰু ইয়াৰ যোগেদি আমি পুনৰবাৰ চৰাইদেউ সংগ্ৰামী জনতাই অসমৰ 70টা জনগোষ্ঠীয় জাতীয় জনগোষ্ঠীয় সংগঠনৰ লগতে ঐক্যবদ্ধভাৱে আজি আমি এই সংগ্ৰামৰ কাৰ্যসূচী পোষকতা কৰিছোঁ। আমি অসমৰ সৰ্বস্ব মানুহৰ মাজলৈ এই সংগ্ৰামখন নিব বিচাৰিছোঁ আৰু সকলোকে ইয়াৰ যোগেদি আমি এই যি গণহত্যাগ্ৰহ কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ, ইয়াৰ যোগেদি আমি অসম তথা কেন্দ্ৰীয় চৰকাৰ পুনৰবাৰ এই বিধেয়কখন বাতিল কৰিবৰ কাৰণে আহ্বান জনাইছোঁ। আৰু কথা হৈছে, দেখা গৈছে যে আপোনাৰ আগন্ত পঞ্চায়ত নিৰ্বাচনৰ 70টা জাতীয় জনগোষ্ঠীয় সংগঠনৰ স্থিতি কি হ'ব? এটা কথা ঠিক, ইতিমধ্যে বিজেপি যিটো দল, ৰাজনৈতিক দল, সেই দলটোৰ যিটো মুখাপিন্ধা ভণ্ড, চৰিত্ৰহীন যিটো ৰাজনীতি তেওঁলোকে প্ৰকট হৈছে, একদম স্পষ্ট কথা, তেওঁলোকে কেৱল RSSৰ আঙুলিঠাৰত তেওঁলোকে নাচিছে, নাগপুৰীয়া নিৰ্দেশত নাচি কেৱল উগ্ৰ হিন্দু ৰাষ্ট্ৰ গঠনৰ যিটো সপোন দেখিছে, এইটো অসমৰ সংগ্ৰামী জনতাই কেতিয়াও হ'বলৈ নিদিয়ে। এইখন চুকাফা শংকৰ এজনৰ দেশ, ইয়াত সকলো জাতি জনগোষ্ঠীয়ে সমভাৱাপন্নভাৱে জীয়াই থাকিবলৈ পৰিৱেশ পাব লাগিব। কেৱল যদি তেওঁলোকে ৰাম মন্দিৰ নিৰ্মাণ, কেৱল যদি তেওঁলোকে বিশ্বৰ হিন্দু নাগৰিকৰ কথা চিন্তা কৰি যদি ইয়াত হাতামপুখৰীয়া যিটো সংহতি, এই সংহতি বিনষ্ট কৰিবলৈ যদি তেওঁলোকে চেষ্টা কৰে, অসমৰ ৰাইজে বিজেপিক কোনো কালেই অনাগত সময়ত মানি নলয়। আৰু পঞ্চায়ত নিৰ্বাচনতো চাগে আমি আশা কৰিছোঁ, পঞ্চায়ত নিৰ্বাচনতো তেওঁলোকক এটা শিক্ষা দিয়াটো প্ৰয়োজন। আমি সংগ্ৰামী জনতাক আমি আহ্বান জনাইছোঁ আৰু ইয়াৰ যোগেদি এইটো কথাও কৈছোঁ যে আমি বিজেপিয়ে কেৱল বেয়া নহয়, পূৰ্বতে পাহাৰ সময়ত দুৰ্নীতি কৰা কংগ্ৰেছৰ কথাও ক'ম, আৰু এ জে পি শাসনকালত যি গুপ্ত হত্যাৰ বিভীষিকা কৰিছিল, এই কথাও কিন্তু ৰাইজে মনত ৰাখিছে।